এজনী বুঢ়ীৰ তিনিজনী ছোৱালী আছিল। তিনিওজনীয়ে বেলেগ বেলেগ আশা কৰি এবাৰ মা ধৰিত্ৰীক আৰাধনা কৰিলে। মা ধৰিত্ৰী প্ৰকট হ'ল আৰু তিনিওকে কিবা নহয় কিবা বৰ দিলে। ডাঙৰজনীয়ে বৰ খুজিলে যে পাহাৰত বৰফ চাব খোজোঁ। মাজুজনীয়ে বৰ খুজিলে যে ফুলৰ ওপৰত পখিলা চাব খোজোঁ। আৰু একেবাৰে সৰুজনীয়ে বৰ খুজিলে যে পানীৰ মাজত ফল লাগে। বাকী দুটা সহজ আছিল, ইজিলি দি দিলে। থাৰ্ড নম্বৰ ছোৱালীজনীৰ কাৰণে ভগৱানে কেইটামান মাছৰ পোৱান দিলে, সৰু মাছো দিলে। আৰু সেই সৰু মাছ ক'লে যে তুমি মোৰ নাম লৈ পানীত উটুৱাই দিবা আৰু সেইদিন ধৰি যেতিয়াই তুমি পানীত হাত দিবা তুমি খাবলৈ ফল পাবা। সৰুকালতে কোনোবা এখন জাতক কথাৰ কিতাপত পঢ়া কাহিনী এইটো। আজি আপোনালোক সকলোৰে লগত শ্বেয়াৰ কৰি খুব ভাল লাগিছে। এই কাহিনীটোৰ মাজেৰে আমি এইটো বুজি উঠিছোঁ যে আমাৰ পৃথিৱীক তিনিটা বস্তুৱে জীয়াই ৰাখিছে, পাহাৰৰ বৰফ, ফুলৰ ওপৰত থকা পখিলা বা মৌমাখি আৰু পানীত থকা মাছে। আমি মাছ খাব লাগে, কিন্তু অ'ভাৰ পলিউশ্যন আৰু অ'ভাৰ কেচিং মানে বেছিকৈ মাছ ধৰা যিটো প্ৰণালী আজি হৈছে সেইটোৰ পৰা অকণমান বাচিব লাগে। আজিৰ খণ্ডত আমি আলোচনা কৰিম যে সৰু মাছ আমাৰ কাৰণে কিয় ভাল আৰু কি কি বেমাৰত খাব পাৰি। সৰু মাছত প্ৰচুৰ মাত্ৰাত বহুত ভাল কোৱালিটিৰ প্ৰটিন পোৱা যায়। এইটো বহুত হাই চ'ৰ্চ অফ কেলছিয়াম হয় আৰু বহুত ভাল কোৱালিটিৰ আইৰণ পোৱা যায়। সৰু মাছত পোৱা আইৰণবোৰ আচলতে আমাৰ হজম হ'বলৈ অকণমানো কষ্ট নহয়। সেইটো কাৰণে সৰু মাছৰ জোল বা সৰু মাছ পৰাপক্ষত সৰু ল'ৰা ছোৱালীবিলাককো খুৱাব লাগে। সৰু মাছত সকলো ধৰণৰ খনিজ পদাৰ্থ প্ৰচুৰ মাত্ৰাত পোৱা যায়। তাৰ লগতে ভিটামিন D3, ভিটামিন B6, B12, ফলিক এচিড, থায়ামিন, নিয়াচিন আৰু ভিটামিন এও পোৱা যায়। ইমানখিনি দৰকাৰী নিউট্ৰিশ্যন থকাৰ কাৰণে সৰু মাছক গৰ্ভৱতী মহিলাৰ কাৰণে উত্তম খাদ্য বুলি কোৱা গৈছে। অফিচে যদি আপোনালোক ফাৰ্ষ্ট ট্ৰাইমেষ্টাৰত আছে তেতিয়া হয়তো মাছৰ গোন্ধ ল'বলৈ কষ্ট হ'ব, 4 মাহৰ পিছত খোৱা যত্ন কৰিব লাগে। সৰু মাছত ভাল কোৱালিটিৰ ফেট থাকে যিটো নেকি বহুত হাৰ্ট হেলদি হয় আৰু বেড ফেটছ একেবাৰেই নাথাকে কাৰণে ই আমাৰ হজমৰ কাৰণেও বহুত ভাল আৰু ই আমাৰ মুখৰ ৰুচিটো বনাই ৰাখে। সেইটো কাৰণে সৰু মাছ মেটাবলিজিমতো বহুত হেল্প কৰে যিটো নেকি কাৰণে আমি যিকোনো গ্লেণ্ডিলৰ সমস্যা যেনেকৈ হাইপ'থাইৰয়ডিজম সেনেকুৱা ধৰণৰ বেমাৰতো সৰু মাছ প্ৰচুৰ মাত্ৰাত খাব পাৰোঁ আৰু ডিপ্ৰেশ্যনৰ চিম্পটমবিলাকো বহুত কমাই আনে। এইটো বহুত ভাল চ'ৰ্চ অফ ভিটামিন ডি হয় কাৰণে বোনছবিলাক ভাল কৰে, আমাৰ হাড়বিলাক ভাল কৰে, আমাৰ স্কিনটো ধুনীয়া কৰি ৰাখে, আমাৰ চুলি ছাল নখ চব বহুত ধুনীয়া কৰি ৰাখে, এইজিঙৰ পৰা আমাক দূৰত ৰাখে আৰু তাৰ লগতে ইয়াতে বহুত মিনাৰেল খনিজ পদাৰ্থ বহুত পৰিমাণে পোৱাৰ কাৰণে আমাৰ শৰীৰক ইমিউনিটিটো বুষ্ট কৰে, মানে বেলেগৰ পৰা যিবিলাক ইনফেকশ্যন হয় সেইবিলাক ফাইট বেক কৰাটো বহুত সহায় কৰে। তাৰ লগতে চকুৰ যিমান আমাৰ মানে ভিজনৰ যাৰ প্ৰব্লেম থাকে আইজৰ হেল্থ সেইটোও বহুত ইম্প্ৰুভ হয় আৰু একনিবিলাক যে থাকে সেইখিনি ভাল হয়। আমবাত বা ৰিমটৰ আৰ্থ্ৰাইটিছতো সৰু মাছ খাব পাৰি বা সৰু মাছ খোৱাটো ভাল। তাৰ লগতে ই আমাৰ কলেষ্ট্ৰল কমায়, আমাৰ অটোইমিউন যিবিলাক ডিজিজ আছে যিবিলাক হঠাতে ফ্লেয়াৰ আপ হৈ যায় সেইবিলাক বহুতখিনি কমায়, কিয়নো ইয়াত এণ্টি ইনফ্লামেটৰী গুণাগুণ থাকে। তাতে যিটো ফেটছ পোৱা যায় তাৰে এণ্টি ইনফ্লামেটৰী গুণাগুণৰ কাৰণে ই কোনো ধৰণৰ বেমাৰত ই সহজত নকৰে, মানে সকলো ধৰণৰ বেমাৰ একচুৱেলি নিৰ্মূল কৰাতহে সহায় কৰে। যেনেকৈ কেঞ্চাৰ হওক, স্পেচিয়েলি যিবিলাক ডাইজেষ্টিভ ট্ৰেকৰ কেঞ্চাৰ, মুখৰ হওক, ফেৰিঞ্চক হওক, আমাৰ পেংক্ৰিয়াজৰ কেঞ্চাৰ থাকে বা কলনৰ কেঞ্চাৰ থাকে, সৰু মাছত থকা যিবিলাক মিনাৰেলছ আছে আৰু ফেটছ আছে সেইখিনিয়ে যথেষ্ট পৰিমাণে কমাই আনে বুলি আমাৰ ষ্টাডিয়ে কৈছে। ইয়াৰ তাৰোপৰি যিবিলাকৰ হাই চুগাৰ থাকে, হাই ব্লাড প্ৰেছাৰ থাকে সেইবিলাক মানুহে ডাঙৰ মাছ বা মাংস খোৱাৰ পৰা বিৰত থাকে, কিন্তু সিহঁতেও এই সৰু মাছটো ঘনাই খাব পাৰে কাৰণ এই সৰু মাছটোৰ পৰা সিহঁতে যিখিনি প্ৰটিন আৰু যিখিনি সিহঁতক আইৰণ, কেলছিয়াম, ভিটামিন, মিনাৰেলছ ইত্যাদি লাগে সেইখিনিৰ লগতে ই নাৰ্ভবিলাকো যিবিলাক নাৰ্ভবিলাক ডেমেজ হৈ যায় সেইখিনিতো বহুত হেল্প কৰে। তাৰ লগতে ইয়াতে কলেষ্ট্ৰল কমোৱা প্ৰপাৰ্টি থাকে ইয়াৰে ফেটছত, সেইটো কাৰণে ব্লাড প্ৰেছাৰ হাই থকা মানুহে একচুৱেলি সৰু মাছ খাই থাকিলে সিহঁতৰ বেমাৰৰ কাৰণে বহুত ভাল হয়।
সৰু ল'ৰা ছোৱালীক যদি খোৱা হয় তেতিয়াহ'লে মনোযোগ বাঢ়ে আৰু যদি মানে খুব ভাগৰ হয় সেনেকুৱা যদি প্ৰব্লেম হৈছে বা ক'ৰবাত আপুনি দুখ পাই গৈছে সেনেকুৱা অসুবিধা হৈছে তেতিয়া বা ডাঙৰ বেমাৰৰ পৰা আপুনি উঠিছে সেনেকুৱা হ'লেও আপোনালোকে সৰু মাছৰ জোল কৰি খাব পাৰে। তাৰ লগতে বিভিন্ন ধৰণৰ চৰ্দি লগা জ্বৰ হোৱা এনেকুৱা ধৰণৰ প্ৰব্লেমবিলাকতো যদি সৰু মাছ ঘনাই খাই থকা যায় তেতিয়াহ'লে এনেকুৱা ধৰণৰ প্ৰব্লেমৰ পৰাও বিৰত থকা যায়। আলজাইমাৰ্ছ ডিজিজ বুলি এটা ডিজিজ হয়, প্ৰায় বাৰ্ধক্যত দেখা যায় কিন্তু বহুত পৰিয়ালত থকাৰ কাৰণে কিছুমান মানুহত আগতেও সোনকালেও দেখা যায়। এইটো বেমাৰ হ'লে মানুহবিলাকে নিজৰ স্মৰণ শক্তিবিলাক স্মৃতি শক্তিবিলাক মানে হেৰুৱাই পেলায়। এই বেমাৰটো বহুতখিনি হ্ৰাস পায় যদি মানুহজনে সৰু মাছ খাই থাকে। মাইকী মানুহৰ প্ৰি মেনচুৰেল চিমটমছবিলাক থাকে, খুব অতি পেট বিষ হোৱা, সেইবিলাক সমস্যাটো সৰু মাছ খাই থাকিলে কমা দেখা পায়। টোপনি ভালদৰে নহয় তেতিয়াও সৰু মাছ মানে সঘনাই খাই থাকিলে বহুতখিনি সহায় হয়। যিবিলাক মাতৃয়ে দুগ্ধ পান কৰে সৰু ল'ৰা ছোৱালীক, সিহঁতেও নিয়মীয়াভাৱে সৰু মাছ খুৱাই থকাটো প্ৰয়োজনীয়, কিয়নো সৰু মাছত প্ৰায় গোটেইখিনি খাদ্য সম্ভাৰ আমাক যিখিনি দৰকাৰ থাকে গোটেইখিনি নিউট্ৰিশ্যন থাকে। যিটো গাখীৰৰ কোৱালিটি হয় সেইটোও বাঢ়ে আৰু গাখীৰৰ ছাপ্লাইটো শ্বৰ্ট নহয়, কেতিয়াও কমি নাযায়। আৰু এইটো মনোযোগ দিবলগীয়া কথা যে সৰু মাছত ডাঙৰ মাছৰ তুলনাত মিনাৰেলছ আৰু বিভিন্ন ধৰণৰ ফেটছ, ভাল কোৱালিটিৰ ফেটছ যিটো থাকে সেইটো বেছি হয়। আৰু লগতে কনষ্টিপেশ্যনত ডাঙৰ মাছ খাব নোৱাৰি, ইউৰিক এচিড হ'লে ডাঙৰ মাছ খাব নোৱাৰি, কিন্তু সৰু মাছ আপোনালোকৰ কনষ্টিপেশ্যন বা ইউৰিক এচিড হ'লেও খাই থাকিব পাৰে। ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় জনাব আৰু যদি ৰেচিপিটো বনাই চাই আপুনি খাই কেনেকুৱা পালে সেইটোও জনাব। মোৰ চেনেলত এনেকুৱা ধৰণৰ কণ্টেণ্ট আৰু বহুত আছে, আগলৈ আহি থাকিব। চাই থাকিব খোজে যদি প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি লওক। আমি আগলৈ আকৌ লগ পাম, তেতিয়ালৈ ষ্টে কানেক্টেড, ষ্টে ছেফ।